নমস্কাৰ, আজি আমি 1986 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। স্বাধীনতাৰ পিছৰে পৰা ভাৰত চৰকাৰে দেশৰ বিকাশ আৰু উন্নতিৰ বাবে শিক্ষা ক্ষেত্ৰত যথেষ্ট গুৰুত্ব আৰোপ কৰি আহিছে। শিক্ষা ক্ষেত্ৰৰ উন্নতি আৰু বিকাশৰ বাবে সময়ে সময়ে বিভিন্ন আয়োগ আৰু কমিটিসমূহো গঠন কৰিছিল আৰু এই বিভিন্ন কমিটি আৰু আয়োগৰ পৰামৰ্শৰ ভিত্তিতেই ৰাষ্ট্ৰীয় শিক্ষানীতি সময়ে সময়ে ঘোষণা কৰা হৈছিল। আপোনালোকে ইতিমধ্যে 1968 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ বিষয়ে জানিব পাৰিছে। দেশৰ দ্বিতীয়খন ৰাষ্ট্ৰীয় শিক্ষানীতি ঘোষণা কৰা হৈছিল 1886 চনত। 1886 চনৰ মে' মাহত উভয় সদনতে এই শিক্ষানীতিখন গ্ৰহণ কৰা হৈছিল। সেই সময়ত ভাৰতৰ কাণ্ডাৰীসকলে অনুভৱ কৰিছিল যে স্বাধীনতাৰ পিছৰে পৰা দেশত বিজ্ঞান আৰু কাৰিকৰী দিশত যিমান উন্নতি হৈছে, মানৱ সম্পদ বিকাশৰ ক্ষেত্ৰত সিমান উন্নতি হোৱা নাই। সেয়েহে দেশখনৰ সেই সময়ৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি শিক্ষাৰ জৰিয়তে মানৱ সম্পদৰ বিকাশ সাধন কৰি দেশ উন্নতিৰ জখলাত আগুৱাই যাবলৈ হ'লে এক সুসংহত সুপৰিকল্পিত শিক্ষাৰ ব্যৱস্থাৰ অতি প্ৰয়োজন। সেই উদ্দেশ্য আগত ৰাখি 1885 চনৰ আগষ্ট মাহত শিক্ষাত প্ৰত্যাহ্বান নীতি সম্বন্ধীয় দৃষ্টিকোণ, চেলেঞ্জেছ অৱ এডুকেশ্যন এ পলিচি পাৰ্স্পেক্টিভ নামৰ এখন পুস্তিকা চৰকাৰৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছিল। সেই সময়ত ভাৰতৰ শিক্ষামন্ত্ৰী আছিল শ্ৰী কৃষ্ণ পাল পণ্ট। তেওঁ এই পুস্তিকাখনৰ যোগেদি ভাৰতৰ শিক্ষা সচেতন ব্যক্তি আৰু সংস্থাসমূহক শিক্ষাৰ দিশত নতুন ৰাষ্ট্ৰীয় নীতি উদ্ভাৱন কৰিবলৈ ৰাষ্ট্ৰজোৰা আলোচনা, কৰ্মশালা, অধ্যয়ন চক্ৰ আদি অনুষ্ঠিত কৰিবলৈ আহ্বান জনাইছিল আৰু সমগ্ৰ দেশতে এই সংক্ৰান্তত ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক পৰ্যায়ত বহুতো কৰ্মশালা, আলোচনা চক্ৰ আদি অনুষ্ঠিত হৈছিল আৰু এই বিভিন্ন কৰ্মশালা আৰু আলোচনা চক্ৰসমূহৰ প্ৰতিবেদন আৰু পৰামৰ্শৰ ওপৰতে ভিত্তি কৰি ৰাষ্ট্ৰীয় শিক্ষানীতি 1986 গঠন কৰা হৈছিল আৰু সেই বছৰৰে মে' মাহত উভয় সদনতে এই শিক্ষানীতিখনে অনুমোদন লাভ কৰি দেশৰ দ্বিতীয়খন ৰাষ্ট্ৰীয় শিক্ষানীতি ৰূপে প্ৰতিষ্ঠা লাভ কৰে। 1990 চনত আকৌ ৰাষ্ট্ৰীয় শিক্ষানীতিখন পৰ্যালোচনা কৰিবৰ বাবে চৰকাৰে আচাৰ্য ৰামমূৰ্তিৰ অধ্যক্ষতাত এখন কমিটি গঠন কৰি দিয়ে। ইয়াৰ উপৰিও 1991 চনত তেতিয়াৰ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী শ্ৰী এন জে ৰেড্ডীৰ তত্বাৱধানত ৰাষ্ট্ৰীয় শিক্ষানীতি আৰু আচাৰ্য ৰামমূৰ্তিৰ পৰামৰ্শৱলীসমূহক চালি জাৰি চাবলৈ আন এখন কমিটি গঠন কৰি দিয়ে। এইখন কমিটিয়ে 1992 চনৰ জানুৱাৰী মাহত ইয়াৰ প্ৰতিবেদন প্ৰকাশ কৰে আৰু ইয়াকে 1992 চনৰ ৰাষ্ট্ৰীয় কৰ্ম আঁচনি বুলি জনা যায়। এই নীতিয়ে ৰাষ্ট্ৰৰ বিকাশ আৰু ঐক্যৰ বাবে দেশবাসীৰ মনত সাৰ্বজনীন নাগৰিকত্ব আৰু সাংস্কৃতিক মনোভাৱ গঢ়ি তোলাত গুৰুত্ব দিছিল। 1986 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতি আৰু 1992 চনৰ ৰাষ্ট্ৰীয় কৰ্ম আঁচনিৰ উদ্দেশ্য আছিল এক জাতীয় শিক্ষা ব্যৱস্থা গঢ়ি তোলা, য'ত জাতি, ধৰ্ম, ভাষা নিৰ্বিশেষে সকলোৱে সমানে শিক্ষাৰ সুবিধা লাভ কৰিব। এই শিক্ষানীতিয়ে ইয়াৰ প্ৰতিবেদনত শিক্ষা সম্বন্ধীয় কিছু উদ্দেশ্য সন্নিৱিষ্ট কৰিছে। প্ৰাথমিক শিক্ষা সম্পৰ্কত এই শিক্ষানীতি দিয়া উদ্দেশ্যকেইটা হৈছে সাৰ্বজনীন অৱধাৰণ আৰু উপস্থিতিপঞ্জী, অৰ্থাৎ দেশৰ সকলো শিশুৰ বাবে প্ৰাথমিক শিক্ষা ঢুকি পোৱা হ'ব লাগিব আৰু প্ৰতিজন শিশুৱেই বিদ্যালয়ত পঞ্জীয়নভুক্ত হ'ব লাগিব। দ্বিতীয়তে, 14 বছৰ বয়সলৈকে সকলো শিশু বিদ্যালয়লৈ আহি থকাটো নিশ্চিত কৰা। 14 বছৰ বয়সলৈকে বিনামূলীয়া আৰু বাধ্যতামূলক শিক্ষা প্ৰদান 1988 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে গুৰুত্ব দিয়া এই প্ৰক্ৰিয়াক কাৰ্যত পৰিণত কৰা। বিদ্যালয়ৰ গুণগত শিক্ষাৰ পৰ্যাপ্ত উন্নতি সাধন কৰা, যাতে শিশুৱে প্ৰয়োজন অনুসৰি শিক্ষা লাভ কৰিব পাৰে। মাধ্যমিক শিক্ষাৰ ক্ষেত্ৰত এই নীতিয়ে দিয়া উদ্দেশ্যসমূহৰ ভিতৰত মূল উদ্দেশ্য হৈছে মাধ্যমিক শিক্ষাৰ মানদণ্ড বৃদ্ধি কৰা, ছাত্ৰ ছাত্ৰীক কম্পিউটাৰৰ শিক্ষা প্ৰদান কৰা যাতে
ছাত্ৰ-ছাত্ৰীসকলে কম্পিউটাৰ সম্পৰ্কীয় দক্ষতা লাভ কৰে আৰু ই ভৱিষ্যতে তেওঁলোকৰ বাবে সহায়ক হয়। উচ্চ শিক্ষাৰ ক্ষেত্ৰত এই নীতিয়ে বিচাৰিছিল যে সামাজিক, সাংস্কৃতিক, নৈতিক, অৰ্থনৈতিক আৰু আধ্যাত্মিক বিষয়সমূহত ছাত্ৰ-ছাত্ৰীক সমালোচনামূলক চিন্তাৰ সুবিধা দিয়াটো। ৰাষ্ট্ৰীয় প্ৰগতি আৰু ঐক্যৰ বাবে শিক্ষা আছিল এই শিক্ষানীতিখনৰ মূল বৈশিষ্ট্য। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে সমগ্ৰ দেশৰ বাবে এখন জাতীয় শিক্ষা ব্যৱস্থা হোৱাটো এই নীতিয়ে বিচাৰিছিল। ভাৰতৰ স্বাধীনতা আন্দোলনৰ ইতিহাস, সাংবিধানিক কৰ্তব্য, ভাৰতৰ সাংস্কৃতিক ঐতিহ্য, সমতাবাদ, ধৰ্মনিৰপেক্ষতা, গণতান্ত্ৰিক ভাৱধাৰা, সৰু পৰিয়ালৰ নীতি, বৈজ্ঞানিক দৃষ্টিভংগী আদি বিভিন্ন বিষয়সমূহ আৰু ধাৰণাসমূহ এই শিক্ষানীতিয়ে প্ৰচাৰৰ বাবে আৰ্হি প্ৰস্তুত কৰিছিল। শিক্ষাৰ্থীসকল, এতিয়া আমি ৰাষ্ট্ৰীয় শিক্ষানীতিৰ মূল বৈশিষ্ট্যসমূহনো কি সেই বিষয়ে জানিবলৈ লৈছোঁ। 1966 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ মূল বৈশিষ্ট্যসমূহ হৈছে এনেধৰণৰ: সাধাৰণ শৈক্ষিক সংগঠন, 10টা মূল উপাদানৰ সৈতে ৰাষ্ট্ৰীয় পাঠ্যক্ৰম ৰূপলেখা, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক যাক চমুকৈ NCF বুলি কোৱা হয় প্ৰস্তুত কৰা, শৈক্ষিক সুবিধাৰ সমবিতৰণ, প্ৰাপ্তবয়স্কৰ শিক্ষাৰ বিস্তাৰ, শিক্ষাত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগ, সাৰ্বজনীন প্ৰাথমিক শিক্ষাৰ বাবে অপাৰেশ্যন ব্লেকবোৰ্ড আঁচনি, নবোদয়া বিদ্যালয়ৰ ভেটি গঠন, শিক্ষাক বৃত্তিমূলক কৰা, সামাজিক, অৰ্থনৈতিক, সাংস্কৃতিক আৰু পৰিৱেশ সম্পৰ্কীয় বিষয়ৰ প্ৰতি সজাগতাৰ সৃষ্টি কৰা, শিক্ষাত দায়বদ্ধতা। এতিয়া আমি এই নীতিসমূহ এটা এটাকৈ আলোচনা কৰিম। 1968 চনৰ শিক্ষানীতিয়ে আগবঢ়োৱা 10+2+3 এই শৈক্ষিক সংগঠন সমগ্ৰ দেশতে প্ৰচলিত কৰাত এই শিক্ষানীতিয়ে গুৰুত্ব দিছিল। ইয়াৰে প্ৰথম 10 বছৰত 5 বছৰীয়া প্ৰাথমিক শিক্ষা, 3 বছৰীয়া উচ্চ মাধ্যমিক শিক্ষা আৰু 2 বছৰীয়া মাধ্যমিক শিক্ষাৰ ব্যৱস্থা থাকিব। এতিয়া এই তালিকাখনৰ পৰা আমি শৈক্ষিক সংগঠনৰ বিষয়ে ভালদৰে বুজিব পাৰিম। প্ৰাক প্ৰাথমিক স্তৰত পাঠ্যক্ৰমৰ দৈৰ্ঘ্য 3 বছৰীয়া, বয়সৰ স্তৰ 3 বছৰৰ পৰা 6 বছৰ। নিম্ন প্ৰাথমিক স্তৰত পাঠ্যক্ৰমৰ দৈৰ্ঘ্য 5 বছৰীয়া, বয়সৰ স্তৰ 6 বছৰৰ পৰা 11 বছৰ। উচ্চ মাধ্যমিক স্তৰত পাঠ্যক্ৰমৰ দৈৰ্ঘ্য 3 বছৰীয়া, বয়সৰ স্তৰ 11ৰ পৰা 14 বছৰ। মাধ্যমিক স্তৰত পাঠ্যক্ৰমৰ দৈৰ্ঘ্য 2 বছৰীয়া, বয়সৰ স্তৰ 14 বছৰৰ পৰা 16 বছৰ। আৰু উচ্চতৰ মাধ্যমিক স্তৰত পাঠ্যক্ৰমৰ দৈৰ্ঘ্য 2 বছৰীয়া আৰু বয়সৰ স্তৰ 16 বছৰৰ পৰা 18 বছৰ। এইবাৰ আহোঁ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ 2 নম্বৰ বৈশিষ্ট্যলৈ। 1986 চনৰ শিক্ষানীতি আৰু 1992 চনৰ কৰ্ম আঁচনিয়ে পাঠ্যক্ৰমৰ বাবে এক ৰাষ্ট্ৰীয় গাঁথনিৰ প্ৰস্তাৱ দিছিল, যাৰ দ্বাৰা এক ৰাষ্ট্ৰীয় শিক্ষা ব্যৱস্থাৰ প্ৰস্তুত কৰিব পৰা যায়। 2005 চনত সংগঠিত নতুন সংশোধিত গাঁথনিখন যশপাল কমিটিৰ পৰামৰ্শৰ ভিত্তিত প্ৰস্তুত কৰা হৈছিল আৰু এই আঁচনিয়ে আগৰ আয়োগসমূহ আৰু শিক্ষানীতিসমূহৰ পৰামৰ্শাৱলীক পুনৰ নিৰীক্ষণ কৰাৰ বাবে প্ৰস্তাৱ দিছিল আৰু ই মূলতঃ শিশুসকলৰ ওপৰত পাঠ্যক্ৰমৰ বুজাৰ বিষয়ে গভীৰ আলোকপাত কৰিছিল। এই গাঁথনিমতে শিক্ষাৰ লক্ষ্যত উপনীত হ'বলৈ হ'লে পাঠ্যক্ৰমে এক সংগঠনৰূপে কাম কৰিব লাগিব আৰু লগতে প্ৰচাৰ মাধ্যম আৰু প্ৰযুক্তিবিদ্যাই পাঠ্যক্ৰম আৰু শিক্ষাৰ্থীসকলক ইটো সিটোৰ লগত সংযোগ কৰাত মুখ্য ভূমিকা পালন কৰিব লাগিব। ইয়াৰ উপৰিও শিশুৱে কেনেকৈ পঢ়িব লাগে সেই কথা নিজে বুজা উচিত আৰু তেতিয়াহে তেওঁলোকৰ শিক্ষণ আনন্দদায়ক আৰু সৃষ্টিশীল হ'ব। 2005 চনৰ পাঠ্যক্ৰমৰ ৰাষ্ট্ৰীয় গাঁথনিখন 4টা বিশেষ নিৰ্দেশনাৰ ওপৰত নিৰ্ভৰশীল আৰু সেইকেইটা হৈছে: বিদ্যালয়ৰ বাহিৰৰ জীৱনৰ লগত জ্ঞানৰ সংগতি, শিকন যাতে যান্ত্ৰিক নহয়, পাঠ্যক্ৰমক সমৃদ্ধিশালী কৰা, পৰীক্ষা পদ্ধতি নমনীয় কৰা। শৈক্ষিক সুবিধাৰ সমবিতৰণৰ ক্ষেত্ৰত শিক্ষাত থকা বৈষম্যতা দূৰ কৰি সকলোৰে বাবে সমান সা সুবিধা দিয়াটো বাঞ্ছনীয়।
মহিলা অনুসূচিত জাতি জনজাতি সংখ্যালঘু প্ৰাপ্তবয়স্ক আৰু বাধাগ্ৰস্তসকলৰ বাবে বিশেষ শিক্ষাৰ ব্যৱস্থা কৰা উচিত যাৰ দ্বাৰা তেওঁলোকৰ স্থান সমাজত উন্নত কৰিব পাৰি। ইয়াৰ উপৰিও এই শিক্ষানীতিয়ে প্ৰাপ্তবয়স্কৰ শিক্ষাৰ বিস্তাৰৰ ওপৰতো যথেষ্ট গুৰুত্ব আৰোপ কৰিছিল। 15-35 বছৰ বয়সৰ লোকসকলক স্বাক্ষৰ কৰাত ই বিশেষ গুৰুত্ব দিছিল। শিক্ষাত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগ এই ক্ষেত্ৰত এই আঁচনিখনে কৈছিল যে জনসংযোগ মাধ্যম যেনে ৰেডিঅ' আৰু টেলিভিশ্যনৰ দ্বাৰা শিশু আৰু প্ৰাপ্তবয়স্কসকলৰ উপৰিও দূৰ দূৰণিৰ ভিতৰুৱা অঞ্চললৈকো শিক্ষাৰ প্ৰসাৰ ঘটাব পাৰি। ইয়াৰ উপৰিও এই শিক্ষানীতিয়ে বিচাৰিছিল যে প্ৰতিটো শ্ৰেণীকোঠাতে যাতে শিক্ষকে শৈক্ষিক প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগ কৰে। 1986 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে মত পোষণ কৰিছিল যে প্ৰাথমিক শিক্ষাৰ গুণগত মানদণ্ড বৃদ্ধি কৰিবৰ বাবে ইয়াক অধিক মনোগ্ৰাহী কৰি তুলিব লাগিব আৰু ইয়াৰ লগতে শ্ৰেণীত উৎসাহ উদ্দীপনামূলক পৰিৱেশ সৃষ্টি কৰিব পাৰিব লাগিব। সেই উদ্দেশ্যে 1957 চনত অপাৰেশ্যন ব্লেকবোৰ্ড প্ৰথম ৰূপায়িত কৰা হৈছিল। এই আঁচনিৰ মূল উদ্দেশ্য আছিল বিদ্যালয়ৰ অপচয় আৰু স্থবিৰতা হ্ৰাস কৰা, যিমান পাৰি বেছি ল'ৰা ছোৱালীক বিশেষকৈ ছোৱালীক বিদ্যালয়লৈ আকৰ্ষিত কৰা, ন্যূনতম 2টা শ্ৰেণীকোঠাৰ ব্যৱস্থা কৰা, খেলাৰ সামগ্ৰী আৰু শিক্ষণ সঁজুলি যেনে ব্লেকবোৰ্ড, চক, চাৰ্ট, তালিকা, গ্ল'ব আদিৰ শ্ৰেণীকোঠাত ব্যৱস্থা কৰা, ল'ৰা ছোৱালীৰ বাবে ভিন্ন শৌচাগাৰৰ ব্যৱস্থা কৰা আৰু ন্যূনতম 50% মহিলা শিক্ষকক নিয়োগ কৰা। এই শিক্ষানীতিয়ে শিক্ষাক বৃত্তিমূলক কৰাটো গুৰুত্ব আৰোপ কৰিছিল। 10+2 স্তৰত শিক্ষাৰ্থীয়ে এনে শিক্ষা লাভ কৰাটো উচিত। অষ্টমমানৰ পৰাও কমকৈ হ'লেও এনে শিক্ষাৰ সুবিধা বিদ্যালয়সমূহত থাকিব লাগে। সাধাৰণ শিক্ষা, কাৰিকৰী শিক্ষা আৰু বৃত্তিমুখী শিক্ষা সংযোগী পাঠ্যক্ৰমৰ ব্যৱস্থা কৰাটো অতিকৈ প্ৰয়োজনীয়। এই শিক্ষানীতিৰ আন এটা উদ্দেশ্য আছিল সময় সাপেক্ষে বিভিন্ন ঠাইত নবোদয়া বিদ্যালয়ৰ স্থাপন, য'ত যোগ্য আৰু আৰ্থিকভাৱে পিছপৰা শিশুৱে শিক্ষা লাভ কৰিবৰ বাবে বিশেষ সুবিধা লাভ কৰিব। দেশৰ বিভিন্ন অঞ্চলৰ শিশুৱে ইয়াত একেলগে শিক্ষা লাভ কৰিব পাৰিব আৰু এই গোটেই নবোদয়া বিদ্যালয়ৰ পদ্ধতিটো বিনামূলীয়া আৰু আৱাসিক হ'ব। এই শিক্ষানীতিৰ আন এটা উদ্দেশ্য আছিল পাঠ্যক্ৰমৰ দ্বাৰা সামাজিক, অৰ্থনৈতিক, সাংস্কৃতিক আৰু পৰিৱেশ সম্পৰ্কীয় বিষয়ৰ প্ৰতি ছাত্ৰ ছাত্ৰীক আকৰ্ষিত কৰা আৰু তেওঁলোকৰ মনত সজাগতাৰ সৃষ্টি কৰা। পাঠ্যক্ৰমত নৈতিকতা আৰু মূল্যবোধৰ অন্তৰ্ভুক্তিৰে শিক্ষাৰ দ্বাৰা ছাত্ৰ ছাত্ৰীৰ মনত সেৱা আৰু দায়বদ্ধতাৰ ভাৱ সৃষ্টি কৰাত এই নীতিয়ে গুৰুত্ব আৰোপ কৰিছিল। এই নীতিয়ে সাৰ্বজনীন শিক্ষাৰ বাবে এক সুদৃঢ় ভেটি তৈয়াৰ কৰাত গুৰুত্ব দিছিল আৰু ইয়াৰ বাবে বিভিন্ন আঁচনি হাতত লৈছিল। এই নীতিৰ ধনাত্মক দিশ এইটোৱেই আছিল যে এই নীতিয়ে ঘোষণা কৰা পৰিকল্পনাসমূহ বা আঁচনিসমূহ 1992 চনৰ কৰ্ম আঁচনিয়ে পুনৰ সংশোধন কৰাৰ পৰামৰ্শ দিছিল। বিভিন্ন আয়োগসমূহৰ পৰামৰ্শ আৰু প্ৰতিবেদনৰ পৰা শৈক্ষিক বিষয়ত, বিশেষকৈ প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন সমস্যা, ত্ৰুটি, বিস্তৃতি ধৰা পৰিছিল। ইয়াকে ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে প্ৰাথমিক শিক্ষাৰ চিন্তনীয় বিষয়সমূহ বুলি অন্তৰ্ভুক্ত কৰিছিল আৰু সেইসমূহ হৈছে বিদ্যালয়ত নিম্ন উপস্থিতি। প্ৰাথমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ উপস্থিতি অতি শোচনীয় আছিল। বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে ঘৰৰ পৰা বিদ্যালয়ৰ দূৰত্ব বেছি হোৱা বাবে আৰু লগতে বিদ্যালয়ত মৌলিক সুবিধাসমূহ নথকা বাবে বিদ্যালয়লৈ অহাৰ পৰা বিৰত আছিল। দ্বিতীয়তে, বিদ্যালয় আধাতে এৰা শিশু বা স্কুল ড্ৰপ আউট। শিশুসকলে বিভিন্ন কাৰণত বিদ্যালয় ত্যাগ কৰিছিল, বিশেষকৈ তেওঁলোকে উপাৰ্জন কাৰ্যত পিতৃ মাতৃৰ লগত সহায় কৰিবলগীয়া হোৱা বাবে বিদ্যালয়লৈ আহিব পৰা নাছিল আৰু
এই ক্ষেত্ৰত বাদ পৰা শিশুৰ বেছিভাগে ছোৱালী আছিল, কাৰণ তেওঁলোকে উপাৰ্জন কাৰ্যৰ উপৰিও ঘৰৰ কাম কাজতো মাক দেউতাকক সহায় কৰিব লাগিছিল। অযোগ্য আৰু অশিক্ষিত শিক্ষক, অযোগ্য আৰু অশিক্ষিত শিক্ষকৰ বাবে গ্ৰামাঞ্চলত বেছিভাগ শিশুৱে শিক্ষাৰ পৰা বঞ্চিত হৈছিল, নতুবা অতি নিম্ন মানদণ্ডৰ শিক্ষা লাভ কৰিবলগীয়া হৈছিল। শিক্ষক ছাত্ৰৰ অনুপাত সন্তোষজনক নাছিল, কিয়নো গ্ৰামাঞ্চলৰ বাবে শিক্ষক পোৱাটো অতি কঠিন আছিল। নিম্নমানৰ নিৰ্দেশনাৰ বাবেও যিসকল ছাত্ৰই কৃতকাৰ্যতা লাভ কৰিছিলে তেওঁলোকৰো শিক্ষাৰ মানদণ্ড সন্তোষজনক নাছিল। শিক্ষক, প্ৰধান শিক্ষক আৰু পৰ্যবেক্ষকক প্ৰাক প্ৰাথমিক আৰু প্ৰাথমিক বিদ্যালয়ত পৰিদৰ্শন আৰু বলিষ্ঠ নেতৃত্বৰ বাবে বৃত্তিমূলক প্ৰশিক্ষণ আৰু পুনঃ প্ৰশিক্ষণ দিয়াটো প্ৰয়োজন আছিল। বৰ্তমানৰ পৰীক্ষা পদ্ধতিৰ বিকল্পৰূপে ব্যাপক আৰু অবিৰত মূল্যায়ন ব্যৱস্থাক গুৰুত্ব দিয়াটোৰ প্ৰয়োজন আছিল। আঞ্চলিক লিংগ আৰু বসতি স্থান সংক্ৰান্তীয় বৈষম্যতা প্ৰাথমিক শিক্ষাৰ আন এটা চিন্তনীয় বিষয় আছিল। তথ্য আৰু যোগাযোগ প্ৰযুক্তিবিদ্যাৰ প্ৰতি শিক্ষকসকলৰ মনোভাৱ ধনাত্মক নাছিল, ইও প্ৰাথমিক শিক্ষাৰ আন এটা চিন্তনীয় বিষয় আছিল। শিক্ষাৰ্থীসকল, ইমান সময়ে আমি 1966 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতি আৰু 1992 চনৰ ৰাষ্ট্ৰীয় কৰ্ম আঁচনি, এই দুখন আঁচনিৰ বিষয়ে আলোচনা কৰিলোঁ। যিকোনো এখন আঁচনিৰ মূল্যায়ন অতি প্ৰয়োজনীয়, কিয়নো তাৰ দ্বাৰাহে আমি সেই আঁচনিখনৰ গুণ আৰু সীমাবদ্ধতা দুয়োটাই চালি জাৰি চাব পাৰোঁ। এই দুয়োখন আঁচনিৰো বহুতো গুণ আছিল আৰু কিছুমান সীমাবদ্ধতাও আছিল। তথাপি এই দুয়োখন আঁচনিয়ে ভাৰতৰ আজিৰ শিক্ষা ব্যৱস্থাৰ ভেটি প্ৰতিষ্ঠা কৰি থৈ যায়। আশা কৰোঁ এই পাঠটিৰ পৰা আপোনালোক উপকৃত হৈছে। ধন্যবাদ।